আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম কটা কাগজতে সপোন বিলা কাটিম আৰু তো কৈ কেনে লাগিছে মানে চাইকেল লৈ লাগিছে মই এতিয়া জোছে যাও যাব লাগে আৰু আৰু যাব লাগিছে জোছে দেখিছে আজি মানে আজি দেখা কিমান জোছ সৰু মানুহ সৰু মানুহ আমি তো সৰু মানুহ সৰু হৈয়ে থাকিম কামন নকল কবৰ চলে আপোনালোকক স্বাগতম জনাইছো ভিডিঅ কৰিম বুলি মানে কোন ধৰণৰ প্লেন নাছিলে ঘপককে হৈ গল এওঁলোক পাই গ'লো নমস্কাৰ মইনা কি বুলি চেনেল আছে চাব মই ডিচিশ্যনৰ লিংক দি দিম লখিমপুৰ পৰা আহিছে চাইকেল লৈ পিনে এওঁলোক একেবাৰে লাষ্টত আৰু একেবাৰে আহিছে নামটো কৈ দিয়া নমস্কাৰ মই মহেশ পাই মোৰ এটা ইউটিউব চেনেল আছে জংকি প্লট বুলি যাৰ আপোনালোকে চাবলৈ পাব বাহি চাবলৈ পাব কি বুলি কৈছে বাহি আমাৰ এইখন মাউতে মানে পেডেল মাউতে অৱস্থা কাঢ়ি লৈ গৈছে তেওঁলোকে ভাবিছে আকৌ লখিমপুৰৰ পৰা আহিছে চাইকেল লৈ এনেকৈ আমাৰ ঢকুৱাখানা পাতি আহি পিনে কেনেকৈ আহিছে তেওঁলোকৰ অৱস্থা কি বলক তেওঁলোককিনি সুধিমগৈ বিতুমন্ত আছে একদম বিতুপন শইকীয়া চিনি পায় আছো বেনো কি ক'ম আৰু বলক জলদি ফটাফট স্পীডা এতিয়া এখেতে চলাই আহিলে বাইকখন চলাই বাইকখন ক'ত হ'লা হয় বোলে বিতুপন দা তেওঁলোকে ভাবিছে আৰু লখিমপুৰৰ পৰা চলাই আহিছে এনেকৈ মোৰ এইখন চলাওঁতে এনেকুৱা ৰকম পাছ হৈ গৈছে নাই অৱস্থা কিন্তু বেয়া হৈ গৈছে তথাপিও এই লগত থাকিলে মানে চলাব পাৰি লগত থাকিলে পাৰি অঁ জুচটো আহি যায় মানে অট'মেটিকলি আহি যায় আমি তাৰ পৰা 6:30 মানে 7টামান বজাত ওলালে 7টামান বজাত ওলালো 7টামান বজাত তাৰপৰা ওলাই আহিছে একো খোৱা নাই নেকি নাই ঘৰত ৰাতিপুৱা খাই আহিছো নাইটত চিধা হৈ আহিছে বাহু দিনে অলপ মুড়ি মৰা হ'ল পিঠা খোৱা হ'ল আমাৰ এজনে পিঠা লৈ আহিছিলে আৰু এতিয়া আহি ইয়াত এতিয়া মেইন মানে এতিয়া মানে তেওঁলোকৰ এতিয়া মানে পানী যোগানো আহিছো মই মানে পানী দিওঁগে বিতুপন্দাক ভাত দিয়া নাই এতিয়া চবেই খাই আদায় কৰিব এতিয়া কিন্তু বিতুপন্দাক নিদিয়ে আজি ভাত কিমানজন আহিছে টোটেল মানুহ 15 ন গোটেইকেইজন আছে নাই ইয়াত এইকেইজন গোটেইকেইজন দেখাই দিছোঁ মানুহকেইজন এইকেইজন হোটেল পৰা ভৰ্তি এফালে এইকেইজন এইকেইজন গোটেইকেইজন গোটেইকেইজন এফালে মনে মনে বহি আছিলে সৰু মানুহ মই দেখাই নাছোঁ ধৰিব মানে তললৈ মোকো এজন ধৰিবা আমিতো সৰু মানুহ সৰু হৈ থাকিম ভাত খাই আছে ঠিকে চব কৰিছে বস্তু ঠিকেই আছে ঠিকেই আছে বঢ়িয়া এতিয়া তেওঁলোকে মানে ভিতৰত কিবা কিবি খাই লৈছে আৰু তেওঁলোকৰ চাইকেলকেইখন এইখন লৈছে পাতি চাইকেলো লৈ আহিছে এইখন মই চলাইছিলোঁ এতিয়া আহোঁতে এখন চলাইছিলোঁ ন মই এখন চলাইছিলোঁ এওঁলোকে লখিমপুৰৰ পৰা আহিছে ইমান দূৰ মানে এটা চাইকেল ৰেলী কিহৰ কাৰণে ৰেলীটো কৰিছে অলপ মানে এইফালে সৰুৰ পৰা ডাঙৰ হ'লোঁ আমি ডিকে ৰোডে অহা যোৱা কৰি আছোঁ আৰু ডিকে ৰোডটো সম্পূৰ্ণ নামটো যদি আমি ফহিয়াই চাওঁ তেতিয়া গম পাম যে ঢকুৱাখানা ৰোড কিন্তু ঢকুৱাখানা ৰোডত যদি আমি ঢকুৱাখানালৈ যাত্ৰা কৰোঁ আমি কিন্তু নাৱে পাৰ হ'ব লাগিব আমি এইটো চৰকাৰলৈ আবেদন জনাওঁ যে অতি সোনকালে এই যোনটো দূৰত্ব তাৰ ব্যাখ্যা মানে দূৰত্বটো আপুনি কমাই আনি সমূহ ৰাইজকে উপকৃত কৰক খাগৰ সোৱণশিৰিৰ ওপৰত এখন দলং আমাৰ খুবেই প্ৰয়োজন অনুভৱ কৰক আৰু আগুৱাই নিয়ক এফালে এই বৰ্তাও আহিছে আপুনি চাইকেল চাওক ইমান এটা বয়সত কেনেকৈ ইমান দূৰ মানে আমি এইখন মোৰ এখন চাইকেল নাহোঁতে ইমান ভাগৰ লাগি গ'ল জনাই দিব অলপমান কেনেকুৱা লাগিলে মানে এইটো অনুভৱটো অলপ জনাই দিব বহুতেই ভাল লাগিল আজিৰ পৰা প্ৰায় 40 বছৰমানৰ আগতে চাইকেল আহিছিলোঁ তেতিয়া পৰিৱেশ বেলেগ আৰু এতিয়া পৰিৱেশো বেলেগ বয়সো হৈছে বাৰু তথাপি বয়স হৈছে বুলি হাৰ মনা নাই আমাক বিশেষকৈ ঢকুৱাখানা লখিমপুৰ সংযোগ
যদি সোৱণশিৰি নৈৰ ওপৰত ঘাগৰ ঘাটত এখন দলং লাগে, দলং লাগে। আমাৰ দেউতা আইতাই মা দেউতাহঁতে কৈছোঁ গৈছিলে যে স্বাধীনতাৰ আগতে এইখন দলং হোৱাৰ কথা আছিলে, কিন্তু এতিয়া স্বাধীনতা হৈ আৰু বহুত বছৰ গুচি গ'ল, 70 বছৰ হৈ গ'ল, এতিয়াও দলং নাই। কিয় নাই হোৱা সেইটো আমি মানে বৰ দুখেৰে প্ৰকাশ কৰিবলৈ বাধ্য হৈছোঁ। গতিকে দেখুৱাইছোঁ যে আমাৰ শক্তি এতিয়াও কমা নাই। দেখিছে আপুনি ভাত খাই আছিলে ভালকৈ, সেইকাৰণে মানে লাজ কৰিব বুলি মই মানে দেখালোঁ ভালকৈ। এই কুলদীপ দা সকলোৱে চিনি পায়, সৰু মানুহ বুলি খ্যাত। নতুন গান কিবা দেখিছে আজি মানে আজি দেখা কিমান যুঁজ এতিয়া মোৰ মানে বাইকখনত এজনক পঠিয়াই দিলোঁ আৰু তেখেতৰ চাইকেলখন মই লৈ এতিয়া মানে মই অকণমান জইন কৰি দিছোঁ আৰু ৰেলীটোত বিতুপন দা যাত্ৰা যাত্ৰা মানে আৰু এইফালে চাওক এই তাতে হয় ফাটৰ বিহু, মই দেখাইছোঁ আগতে ফাটৰ বিহু ভিডিঅ' মোৰ চাই থাকে আৰু ঢকুৱাখানা লোৱা যিহেতু এবাৰ হ'লে আহিব ইভাগে আহিব ড্ৰোন শ্বট ল'বলৈ মইনাদা অলপ নোৱাৰিছেগে অকমান মানে ধৰি লৈছে জোচে জোচে বেলেগ জোচে বেলেগ মাজুলী যাব পাৰিব নাই এতিয়া সেইটো যুঁজ নাই যেনে ঘৰ পাবগে পোৱা হ'ব এতিয়া আহি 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 মোৰ মানে ঘৰৰ আমাৰ বাটটোৰ ওচৰত পালোহি আৰু এওঁলোকক এতিয়া বিদায় দিওঁ ইয়াৰ পৰা 3 কিলোমিটাৰমান এওঁলোকৰ লগত অকণমান সহযোগ কৰি দিলোঁ এতিয়া এওঁলোক ইয়াৰ পৰা যাবগৈ আৰু এইফালে বিতুপন দা এইফালে মইনা দা আৰু এইফালে নামকেইটা নাজানো দেই এইফালে এওঁ দিলে চাইকেলখন থেংক ইউ 3 কিলোমিটাৰমান সহযোগ কৰিলোঁ এইফালে গৈ থাকিব অঁ ঠিক আছে ঠিক আছে ব্ৰ অঁ আৰু লগ পাম।